নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে এষ্ট্ৰ শংকৰী ইউটিউব চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আলোচনা কৰিবলৈ লৈছোঁ আপোনাৰ ঘৰত থকা অশান্তি কৰ্মত বাধা ঘৰত সদায় আয় উন্নতিৰ ক্ষেত্ৰত বাধা বিঘিনি আপোনাৰ লাইফত কিবা নহয় কিবা কাৰণত অকণমান নহয় অকণমানৰ কাৰণে হৈ যোৱা কামখিনিও হোৱা নাই ক'ৰবাত নহয় ক'ৰবাত অকণমানত কিবা নহয় কিবা বাধাৰ কাৰণে সমস্যা হৈ আছে সেই বিষয়ে মই এইটো বহুত দৰকাৰী ভিডিঅ' বহুত জৰুৰী ভিডিঅ' চ' আপোনালোকে প্লিজ সকলোলৈকে শ্বেয়াৰ কৰিব আৰু যিমান পাৰে আপোনালোকে এই ভিডিঅ'টো চাব আৰু এইখিনিতে সৰু এটা অনুৰোধ সকলোলৈকে যদিহে এষ্ট্ৰ শংকৰ ইউটিউব চেনেলটো আপোনালোকৰ ভাল লাগে মোৰ ভিডিঅ'ছবোৰ চাই পেলাই আপোনালোকে অকণমান হ'লেও কিবা নহয় কিবা উপকাৰ হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্টছ কৰিব আৰু শ্বেয়াৰ কৰিব আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মই আৰু অনুপ্ৰাণিত হৈ আপোনালোকৰ কাৰণে যদি শাস্ত্ৰ সম্বন্ধ তন্ত্ৰশাস্ত্ৰ বাস্তুশাস্ত্ৰ বিভিন্ন বিষয়ৰ ওপৰত মই আলোচনা কৰি ভিডিঅ' আকাৰে আপোনালোকৰ মাজলৈ লৈ আহিম গতিকে আপোনালোকে মোক অকণমান ইউটিউবত অকণমান মৰম দিব এইখিনিয়ে বলক আমি দেৰি নকৰাকৈ মোৰ ভিডিঅ'টোলৈ আৰম্ভ কৰোঁ আজি মই আপোনালোকক জনাবলৈ লৈছোঁ যে আপোনালোকে কি কি কৰিলে আপোনালোকৰ ঘৰৰ পৰা অশান্তি আয় উন্নতিত বাধা সেইখিনি আঁতৰ হ'ব আপোনালোকৰ সকলো ক্ষেত্ৰত সুমং মানে মংগলময় হ'ব তাৰ বিষয়ে ভিডিঅ'টো প্ৰথমত আপোনালোকে শনিবাৰ দিন সেই শনিবাৰটো যদি অমাৱস্যাযুক্ত শনিবাৰ হয় তেতিয়াহ'লে বহুত বেছি ভাল আৰু যদি অমাৱস্যাযুক্ত শনিবাৰ আপোনালোকে নাপায় তেতিয়াহ'লে কোনো কথা নাই আপোনালোকে প্ৰত্যেক শনিবাৰ দিনাখন আপোনালোকৰ ঘৰখন চাফা কৰিব অৰ্থাৎ অলাগতিয়াল যিখিনি আপোনাৰ ঘৰত বস্তু আছে ইলেক্ট্ৰিচিটিৰ কিবা হ'ব পাৰে লাইট এটাও হ'ব পাৰে বা তেনেকুৱা কিমান বিভিন্ন বস্তু যিখিনি আপুনি ইউজ নকৰে বহুদিনৰ পৰা আপুনি ঘৰত এনেই ৰাখি থৈছে কাপোৰ হ'ব পাৰে জোতা হ'ব পাৰে চেণ্ডেল হ'ব পাৰে অলাগতিয়াল বস্তু যিখিনি আছে আপুনি সেই বস্তুখিনি আপোনাৰ ঘৰৰ পৰা ট'টেলি সম্পূৰ্ণভাৱে আপুনি নাইকিয়া কৰিব লাগিব আপনার পৰা আপুনি বাহিৰলৈ উলিয়াই কৰবাত সেই বস্তুখিন দিব বা বিসর্জন কৰি দিব যার ঘর অপ্রয়োজনীয় বস্তু হিসাবে আপনার ষ্টৰ রুমত বা আপনার বেডরুমত বা আপনার ড্রয়িং ৰুমত কৰবাত নয় কৰবাত আপনার ৰখি আছে কিবা কাৰণত যিকোনো সামগ্ৰী আপোনাৰ ঘৰৰ এ টু জেড যিকোনো বস্তু হ'ব পাৰে আপুনি প্ৰত্যেক শনিবাৰ দিনাখন সেই বস্তুখিনি আপুনি চাফা কৰিবৰ কাৰণে চেষ্টা কৰিব বিশেষকৈ এই দুহেজাৰ চৌব্বিছ চনটোত চৌব্বিছ চনটো মই পুনৰবাৰ আগতো মই কৈছোঁ আজি আকৌ কৈ আছোঁ যে চৌব্বিছ চনটো যিহেতু আমাৰ শনিদেৱৰ বছৰ গতিকে ঘৰ দুৱাৰ আপোনালোকে ভালকৈ সেইদিনা চাফা কৰিব তাৰপিছত যিসকল আমাৰ ভাইটি ভণ্টি দাদা বাইদেউ আপোনালোক আছে আপোনালোকে বহু কষ্ট কৰি কৰিও আপোনালোকৰ সপোনৰ চাকৰিটো বা সপোনৰ বিয়াখন হোৱা নাই বা ৰিলেশ্যনশ্বিপটো ভালকৈ চলা নাই কিবা নহয় কিবা কাৰণত অকণমান অসুবিধা আহি গৈছে আপোনালোকৰ মাজত সেই অসুবিধাখিনি আপোনালোকে কেনেকুৱা নাইকিয়া কৰিব পাৰে আপুনি প্ৰথমত যিকোনো এটা শনিবাৰ আপুনি শুক্লপক্ষৰ প্ৰথম শনিবাৰ হ'লে আটাইতকৈ বেছি ভাল শুক্লপক্ষই যদিও শনিবাৰটো আপুনি নাপায় বা সম্ভৱ নহয় আপুনি যিকোনো এটা শনিবাৰ আপুনি বাছি ল'ব আপুনি বজাৰত যাব গৈ পেলাই কাঁহৰ এটা বাতি কিনিব যদি পাৰে আপুনি আঠটা বাতি কিনিব এইটো মই আঠটা বাতি কিনিব নিদিওঁ আপুনি এটা বাতিয়ে কিনিব এটা বাতি কিনি আনিব কাঁহৰ লগতে অকণমান আপুনি তিলৰ তেল কিনিব বা সৰিয়হৰ তেল আপুনি কিনিব কিনি পেলাই সেই যে মই কাঁহৰ বাতিটো ক'লোঁ আপুনি এটা দামতে কিনিব মানে দোকানীজনক আপুনি কৈ কৈ ল'ব যে দাদা মই পূজাৰ কাৰণে ল'ম আপুনি একদম এটা ৰেটেই ক'ব মই সেই ৰেটতে বস্তুটো কিনিম যিমান কয় এশ দুশ পঞ্চাছ বিছ ত্ৰিছ যিটো ক'ব দোকানীজনে সেই অনুপাতে আপুনি তেওঁক মূল্যটো দি দিব লৈ পেলাই সেই বাতিটো লৈ পেলাই শনিবাৰ দিনাখন আপুনি ঘৰত আহি যাব সেই যে দিনত কিনিলে শনিবাৰে কাঁহৰ বাতিটো আৰু তিলৰ তেল নতুবা আপুনি সৰিয়হৰ তেল কিনিলে সেই বস্তুখিনি লৈ আপুনি ঘৰত উভতি আহিব অহাৰ পিছত আপুনি এটা কাম কৰিব সেই দিনাই শনিবাৰে সন্ধিয়া বেলি ডুবাৰ পিছত যেতিয়া শনি পূজা হয় সেই সময়ত আপুনি ওচৰৰ যিকোনো এটা শনি মন্দিৰত উপস্থিত হ'ব হৈ পেলাই সেই যে তামৰ বাতিটো মই আপোনাক ক'লোঁ সেই বাতিটোত আপুনি সম্পূৰ্ণ পূৰ্ণ কৰিব সেই তিলৰ তেল নতুবা সৰিয়হৰ তেল সেই তেলখিনি দি পেলাই আপুনি পূৰ্ণ কৰিব সেই বাতিটো আৰু লগতে এটা কয়ন সেই কয়নটো আপুনি চেষ্টা কৰিব যাতে দহ টকাৰ কয়ন হয় টেন ৰুপিচৰ এটা কয়ন হয় আপুনি ভালকৈ লক্ষ্য কৰিব ভিডিঅ'টো ভালকৈ চাব বহুত জৰুৰী ভিডিঅ' আপোনালোকৰ কাৰণে মই বনাই আছোঁ দহ টকাৰ এটা কইন আৰু সেই বাতিটো সম্পূৰ্ণৰূপে আপুনি সেই সৰিয়হৰ তেল নতুবা সেই তিলৰ তেলখিনি আপুনি দি ল'ব লৈ পেলাই আপুনি কি কৰিব আপোনাৰ নিজৰ চাহটো এনেকৈ বাতি বাতিটো দুই হাতত এনেকৈ আপুনি ল'ব লৈ পেলাই আপোনাৰ নিজৰ চাহটো চাব চাই পেলাই আপোনাৰ যিমান দিনৰ পৰা যিখিনি ঘৰুৱা কামতে হওক বা যিকোনো চাকৰি বাকৰিৰ ক্ষেত্ৰতে হওক কিবা নহয় কিবা বাধা আপুনি এটা কথা মনত ৰাখি ৰাখিব যে আপোনাৰ জীৱনত কিবা এটা হোৱা নাই ক'ৰবাত নহয় ক'ৰবাত যে অকণমানৰ কাৰণে ৰখি গৈছে সেই ৰখাৰ কাৰক গ্ৰহটোৱে হৈছে আমাৰ শনিদেৱ তেওঁ কিবা নহয় কিবা কাৰণত আপোনাক ক'ৰবাত নহয় ক'ৰবাত আপোনাৰ কুণ্ডলীত কিবা নহয় কিবা নিগেটিভিটি তেওঁ দি আছে ক'ৰবাত নহয় ক'ৰবাত তেওঁ দুৰ্বল হৈ আছে পীড়িত হৈ আছে গতিকে তেওঁৰ কাৰণে আপুনি সুফল লাভ কৰিব পৰা নাই অকণমান এই যে আপোনাৰ নাইণ্টি ফাইভ পাৰ্চেণ্ট কাম হৈ গ'ল কিন্তু লাষ্টৰ ফাইভ পাৰ্চেণ্টটো আপোনাৰ বাকী থাকি গ'ল সেই ফাইভ পাৰ্চেণ্টটো ক'ৰবাত নহয় ক'ৰবাত শনিদেৱৰ আপোনাৰ নিগেটিভিটি বা শনিদেৱৰ কুপ্ৰভাৱৰ কাৰণে আপুনি সেই চাকৰিটো আপোনাৰ সেই বিয়াটো আপোনাৰ সেই ৰিলেশ্যনশ্বিপটো ভালকৈ চলা নাই গতিকে সেইদিনা সেই মন্দিৰত আপুনি শনি মন্দিৰত উপস্থিত হৈ আপোনাৰ চাহটো যে চাব তিলৰ তেলৰে সেই কাঁহৰ বাতিটো যিখিনি আপুনি তেল ল'লে সেই বাতিটোত আপোনাৰ নিজৰ চাহটো অকণমান দুই তিনি মিনিট বা মেক্সিমাম পাঁচ মিনিটমান আপুনি ভালকৈ এনেকৈ চাই ল'ব চোৱাৰ পিছত আপোনাৰ যি মনত যিখিনি আছে আপুনি সেইখিনি প্ৰে বা উইচ কৰিব তাত সেই শনিদেৱ মোৰ যিখিনি আপুনি ইমান দিনৰ পৰা মোৰ হৈ হৈ যোৱাও কামখিনি হোৱা নাই বা মোৰ চাকৰিটো হৈ হৈও হোৱা নাই মোৰ বিয়াখন হৈও হোৱা নাই ঠিক হৈও ঠিক হোৱা নাই বা ঘৰখনত সুখ শান্তি আহিও অহা নাই সেই বস্তুখিনিৰ কাৰণে শনিদেৱৰ ওচৰত আপুনি সেই বাতিটোৰে সৈতে সেই তেলখিনি সেই দহ টকাৰ কইনটোৰ সৈতে আপুনি তেওঁৰ চৰণত চৰণ মানে সেই মন্দিৰত আৰু আপুনি অৰ্পণ কৰি দিব অৰ্পণ কৰি কিনে আপুনি সেৱা কৰিব সেৱা কৰোঁতে আপুনি মাটিত বা ফ্লোৰত মূৰ দোঁৱাই সেৱা নকৰিব শনিদেৱক এনেকৈ মূৰ দোঁৱাই সেৱা কৰিব নাপায় জাষ্ট এনেকৈ আপুনি নমস্কাৰ হিচাপে আপোনাৰ মনৰ পৰা যিখিনি উইচ আছে আপুনি সেইখিনি আপুনি জনালে জনাই পেলাই আপুনি সেই মন্দিৰত সেইদিনা আপুনি ফল মূল বা মিঠাইও তাত আপুনি দিব পাৰে কিন্তু আপুনি তাৰ পৰা ৰিটাৰ্ণ একো বস্তু নল'ব বা প্ৰসাদ আকাৰেও যে পূজাৰীয়ে তাৰ পৰা আপোনাক দিব সেই প্ৰসাদখিনিও আপুনি মানে খাব নালাগে বা গ্ৰহণ নকৰিব নাপায় একচুৱেলি আপুনি সেইদিনা যিটো কামৰ কাৰণে গৈছে ফণিজেৱক আপুনি যি পাৰে আপুনি মনৰ পৰা দিব কিন্তু ৰিটাৰ্ণ আকাৰে তেওঁৰ পৰা আপুনি একো বস্তুৱেই নল'ব আৰু দক্ষিণা হিচাপে আপুনি যদি এটকা হিচাপে আঠটা কয়েন যদি আপুনি দিব পাৰে সেই বাতিটোৰ কথাটো কোৱা নাই বাতিটোত যে দহ টকা কয়নটো দিলে সেইটো বেলেগ কিন্তু তাত যে দান পাত্ৰ বা আমাৰ দান কৰাৰ কিবা থালি বা পাত্ৰ থাকিব তেনেকুৱা তাত আপুনি এটকা এটকা হিচাপে আঠটা কয়েন যদি আপুনি দান কৰিব পাৰে সেইদিনা সেই আপনার কারণে বহুত বেছি পজিটিভ ফল আপনার কারণে আহিব আপনার ফেমিলি আপনার ঘরখনের কারণে মই মনেছো দ্বিতীয়ত টিপস বা টোটকা আমার তন্ত্রত আছে বা জ্যোতিষশাস্ত্রত আছে সেই বিষয়ে মানে আপনার জানাই আসো এতিয়া কি করবো সেই বাটি কীটা তো করলে এই যদি আপনার সম্ভব হয় আপনি আটটা শনিবার কন্টিনিউয়াস করব এতিয়া যদি কই আস মানে দুই নম্বর টিপস আপোনাৰ যদি সম্ভৱ হয় আপুনি আঠটা শনিবাৰ কৰিব যদি সম্ভৱ নহয় আপুনি তিনিটা শনিবাৰ কৰিব সেই তিনিটা শনিবাৰো যদি আপোনাৰ কাৰণে সম্ভৱ নহয় আপুনি এটা শনিবাৰে কৰিব আপুনি বজাৰত যাব য'ত মাটিৰ বাচন বৰ্তন বিক্ৰী হয় পূজাৰ সামগ্ৰী বিক্ৰী হোৱা দোকানত আপুনি যাব আপোনাৰ ওচৰৰ যিকোনো পূজাৰ সামগ্ৰী হোৱা দোকানত আপুনি গ'লে পাই যাব মাটিৰ এটা বাচন বা পাতিল তেনেকুৱা কোৱা হয় মাটিৰ এটা চৰুৱাৰ নিচিনা আপুনি গ'লে তাত পূজাৰ সামগ্ৰী বিক্ৰী কৰা জেগাত পাব মাটিৰ এটা বাচন পাতিল বুলি কোৱা হয় সেই পাতিলটো আপুনি ল'ব যদি পাৰে আঠটা পাতিল একেলগে কিনিব নালাগে আঠদিনা কিনিলেও হ'ব বা তিনিটা পাতিল তিনিদিন কিনিলেও হ'ব বা যদি কয় এদিনতে মই গোটেইখিনি কিনি লৈ আহিম সেইখিনিও হ'ব আপুনি আপোনাৰ ইচ্ছা অনুসৰি আপুনি কিনিব আৰু সেইখিনিও এটা এটা দামতে কিনিব আপুনি মাৰ্কেটিং নকৰিব দোকানীজনে বা সেই খুৰাত বা দাদাজনে যিটো মানে ৰেট চাব বা যিটো তেওঁ ডিমাণ্ড কৰিব সেই দক্ষিণা অনুসৰি আপুনি দিব তেওঁক মানে দিয়ে আপুনি লৈ আহিব চাব আকৌ লোৱাৰ সময়ত আপুনি ভালকৈ বাতি বা পাতিলটো সেই মাটিৰ পাত্ৰটো আপুনি ভালকৈ নিখুঁতভাৱে চাই ল'ব ফটা ফুটা বা তেনেকুৱা কিবা দাগ বা তেনেকুৱা ভঙা চিঙা আছে নেকি সেইখিনি এটা খুব মানে আপুনি লক্ষ্য কৰিবলগীয়া বিষয় সেই বস্তুখিনি আপুনি ভালকৈ চাব চোৱাৰ পিছত আপুনি সেই দোকানীৰ পৰা আপুনি পাতিল আঠটা হওক এটা হওক তিনিটা হওক আপুনি কিনি আনিলে অনাৰ পিছত আপুনি পাঁচটা গোটা ফল পাঁচবিধ গোটা ফল আপুনি বজাৰৰ পৰা কিনিব সেইদিনা শনিবাৰে পাঁচবিধ গোটা ফল আৰু সেইদিনা আপুনি বজাৰৰ পৰা আকৌ অকণমান তিল কিনি আনিব ক'লা তিল বা কৃষ্ণ তিল যিটো কোৱা হয় ক'লা তিল বগা তিলৰ কথা মই কোৱা নাই ক'লা তিল ক'লা তিল আপুনি কিনি আনিব আনি পেলাই আপুনি সেই এশ গ্ৰাম বা দুশ গ্ৰাম যে তিল ল'লে আৰু পাঁচবিধ গোটা ফল আৰু সেই পাতিলটো মাটিৰ বাচনটো মই কিনিব দিলোঁ সেই বস্তুটো ইয়াৰ পিছত আপুনি সেই তিলখিনিৰ পৰা আপোনাৰ হাতেৰে এমুঠি তিল আপুনি এনেকৈ ল'ব আপোনাৰ হাতত যিমান হয় এবাৰেই ল'ব লৈ পেলাই সেই তিলটো আপুনি সেই পাঁচবিধ গোটা ফল আৰু সেই পাতিলটোৰ মাজত আপুনি দিব পাতিলটোৰ মাজত পাঁচবিধ গোটা ফল দিব দিয়াৰ পিছত এমুঠি তিল আপোনাৰ হাতেৰে যিমান দূৰ আপুনি জুখি পায় এনেকুৱা ল'ব লৈখিনি সেই তিলটো ইয়াত আপুনি দিব দিয়াৰ পিছত এটা লোহাৰ টুকুৰা বা লোহাৰ পেৰেক নতুবা এটা পিং গজাল বা নহয় যিকোনো এটা লোহাৰ টুকুৰা আপুনি দিব ঠিক তাতো আপুনি এটা দহটকীয়া কয়ন আৰু এটা আপুনি সৰিয়হৰ তেল বগা খলিতাৰে এটা সৰিয়হৰ তেলৰ চাকি আপুনি সেই বাচনটো দি পেলাই কোনোবা প্ৰবাহিত নদী বা জলাশয় বা পুখুৰী তেনেকুৱা যদি সুবিধা আছে আপোনাৰ ওচৰত তেনেকুৱা পানীৰ কিবা যদি সুবিধা আছে চ' আটাইতকৈ বেছি ভাল হয় বুৱতী য'ত সোঁত বৈ যায় নদী তেনেকুৱা যদি কিবা জলাশয় আপোনাৰ সুবিধা হয় তাত আপুনি উটুৱাই দিব পাৰে নহ'লে যদি সেইখিনি সুবিধা নাই আপুনি পুখুৰী বা তেনেকুৱা কিবা বস্তুত দিব পাৰে সেইখিনিও যদি আপোনাৰ কাৰণে সম্ভৱ নহয় আপুনি কিবা ডাঙৰ চৰুৱা বা ডাঙৰ কেনে তেনেকুৱা কিবা এটা পাত্ৰৰ ব্যৱস্থা কৰিব য'ত আপোনাৰ পাঁচ দহ লিটাৰ বিছ লিটাৰ পানীৰ ব্যৱস্থা আছে তাত আপুনি পানী দি থ'ব তাত আপুনি চাদৰ ওপৰত গৈ পেলাই আপুনি শনিদেব উদ্দেশ্যে আপনি সেই কামখিনিও করব হলে চাব আপনার লাইফত যিখিনি আপনার বাধা ডিলে ডিপ্রেশন ঘর অশান্তি অপয়া অমঙ্গল লাগিয়ে থাকে কিবা নয় কিবা কারণ আপনি বহুত বেছি উন্নতি করব খুজিছে কিন্তু করবাত নয় করবাত আপনার পিস হবল হয়ে আছে আপনার লক্ষ্য স্থানত আপনি পেয়ে নাই এই বস্তুখিন্ড্রেড এন্ড টেন পার্সেন্ট আপনি রিজাল্ট পাব আপনি মনৰ পৰা ভক্তি আর বিশ্বাস সহকারে করে চাও আপুনি যদি ৰিজাল্ট নাপায় মোক কমেণ্টত জনাব কিন্তু আপুনি ভক্তি আৰু বিশ্বাস সহকাৰে এই কামখিনি কৰক সকলোৱে চেষ্টা কৰিব যাতে মিনিমাম আপোনালোকে আঠটা শনিবাৰ দুইটা কামো আপোনালোকে কৰিবৰ কাৰণে চেষ্টা কৰিব যদি নোৱাৰে এটা আৰু যদি এটাতকৈ আপুনি বেছি কৰিব পাৰে তিনিটা মেক্সিমাম আপুনি আঠটা শনিবাৰে চেষ্টা কৰিব কিন্তু সেই আঠটা শনিবাৰ আপুনি নিৰামিষ খাব তেনেকুৱা ধৰণৰ কোনো আপোনালোকে মাছ মাংস কণী ইত্যাদি আপোনালোকে সেৱন নকৰিব বা যিসকলে দাদাসকলে দুমপান বা তেনেকুৱা নিচা যায় দ্ৰব্য সেৱন কৰে আপোনালোকে সেই শনিবাৰকেইটা আপোনালোকে নাখাব আৰু সেই শনিবাৰকেইটাত আপোনালোকে যিমান পাৰে আপোনালোকে ব্লু কালাৰ বা অকণমান নীলা ৰঙৰ বস্ত্ৰ বা ব্লেক আপোনালোকে ড্ৰেছ যদি আপোনালোকে পিন্ধি পেলাই শনি মন্দিৰত আপোনালোকে যাব পাৰে তেতিয়াহ'লে আপোনাৰ কাৰণে আটাইতকৈ মানে ভাল ৰিজাল্ট আপুনি পাবই আপোনাৰ ঘৰত থকা যিখিনি নিগেটিভিটি বা আপোনাৰ জীৱনত থকা যিখিনি নিগেটিভিটি আছে সেইখিনি আপোনাৰ জীৱনৰ পৰা আঁতৰ হ'বলৈ বাধ্য আৰু শনিদেৱৰ কৃপাত আপুনি অকণমান হ'লেও যে আপুনি শনিদেৱৰ পৰা সুকৃপা তেওঁৰ সুদৃষ্টি আপোনাৰ ওপৰত পৰিব সেই কথা মই আপোনাক দাঁতি গেৰাণ্টি দি মই ক'ব পাৰোঁ গতিকে আজিৰ ভিডিঅ'টো ইমানলৈ পুনৰবাৰ সকলোকে মই মোৰ ফালৰ পৰা সদৌ এটা অনুৰোধ জনাইছোঁ যদিহে য়স্তশংকৰ ইউটিউব চেনেলটো মোৰ ভিডিঅ' চাই আপোনালোকৰ ভাল লাগে প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিমান পাৰে আপোনালোকে মোক কমেণ্টত কমেণ্টছ কৰিব আপোনালোকে কি কি ভিডিঅ' পাবলৈ মোৰ পৰা বিচাৰে কেনেকুৱা লাগে মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে মোক জনাব জয় শ্ৰীৰাম জয়মা কালী জয় মা কামাখ্যা এইখিনি এইখিনি